रेगा मदनी सा। नमस्कार, आज तृतीय नम्बर भिडिओ पार्ट थ्री। जो दूटा भिडिओ आरोही पालता दूटा दिल। प्रथम तो आसिल नीरे नीरे रे गा रे गा गा मा गा मा मा दा मा दा दनी दनी नी सा नी सा नी रा वा मा गा रे सा। नेक्स्ट तू नीरे नीरे धनी धनी मा दा मा दा गा मा गा मा रे गा रे गा नीरे नीरे धनी धनी रे गा मा दा नी सा। ये तो आसिल आजी मैं कैसिले आजी पार्ट थ्री। ये पालता तो जेतियाले शेष नहय तेतियाले এই পাল্টাটো যেতিয়ালৈ শেষ নহয় তেতিয়ালৈ আমাৰ পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী তেনেকৈ থাকিব। তাৰপাছত যেতিয়া আমাৰ পাল্টাটো শেষ হয় তাৰপিছত নতুন পাল্টাত আৰু আকৌ পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী আৰম্ভ হ'ব। আপুনি পাৰ্ট ওৱান বুলি ক'ব পাৰে, নহ'লেবা ক্লাছ ওৱান বুলি ক'ব পাৰে, নহ'লেবা লেচন ওৱান নাইবা পাল্টা নাম্বাৰ ওৱান। এটা পাল্টা লাহে লাহে কেনেকৈ বঢ়োৱা হয় পঢ়া, সেইটো সৰুৰ পৰা কেনেকৈ ডাঙৰ কৰা হয় সেইটো চেষ্টা কৰিম শিকিব। আজি প্ৰথম যিটো পাল্টা আছিল আৰোহী আৰু ছেকেণ্ড পাল্টা আৰোহী পাল্টা, এই দুটা পাল্টা কম্বাইন কৰি কেনেকুৱা হয় সেইটো কৰিম। তাৰপিছত নেক্সট পাৰ্ট ফ'ৰত ইয়াৰে আৰু অকণ ডিফাৰেণ্ট হওক কিবা এটা, সেইটো লাহে লাহে চাই যাওক, আপোনালোকে প্ৰেক্টিছ কৰক, তাৰপাছত গম পাব। কাৰণ যিহেতু মিউজিক ৰিয়াজ আজিকালিতো স্পীড হৈ গৈছে, সকলো বস্তু দৌৰা দৌৰি লাগে, দৌৰা দৌৰি হ'বই লাগে। আজি কৰিছোঁ, আজি যেতিয়া লৈছোঁ কালি মোৰ হ'বই লাগে, তেনেকুৱা নহয়। মই যিটো প্ৰথম পাল্টাটো দিছিলোঁ নিৰে নিৰে ৰেগা ৰেগা গামা গামা, সেই প্ৰথম সেই পাল্টাটোৱে আচলতে এদিন দুদিনত নহয়, বহুদিন কৰিব লাগে, নোট লাগিব লাগিব, আপোনাৰ যিটো গামকৰ যিটো সেইকেইটা লাগিব লাগে, বহুতখিনি কৰিব লাগে, শ্ল' কৰি থাকিব লাগিব। কিন্তু মই ভিডিঅ'কেইটাহে দিছোঁ ইমান সোনকালে সোনকালে এদিনৰ পাছত। আপোনালোকে সেই ভিডিঅ'কেইটা লওক, লৈ লাহে লাহে কৰি যাওক, এদিনত নহয়। তাৰপাছত কিন্তু সেইকাৰণে ক'লোঁ যে এইটো বহুত লাহে লাহে হোৱা বস্তু, মই যিমান পাৰোঁ লাহে লাহে কৰাম, বহুত স্পীডত নকৰাওঁ। আৰু কোনোবাই যদি বিচাৰিছে যে বহুত স্পীডত কৰোঁ, তেতিয়াহ'লে জানেই আজিকালি শ্বৰ্টছ আছে, সেইবিলাকততো কিবা কিবি বহুত পাল্টা আহি থাকে, সেইবিলাকে কৰক। মই যেনেকৈ শিকিছোঁ লাহে লাহে, সেই লাহে লাহে শিকাম। আহক, এই দুটা কম্বাইন কৰিলে কেনেকুৱা হয় সেইটো জানো। এতিয়া কম্বাইন কৰিলে কি হ'ব, নিৰে নিৰে ৰে গা ৰে গা গা মা গা মা মা দা মা দা ধনি ধনি নি সা নি সা নি দা পা মা গা রে সা। আৰু আগতে কৈছিলোঁ পুছ আপ, এই পুছ যিটো কৈছিলোঁ সেইটো বহুত মহত্বপূৰ্ণ, সেইটো বহুত ইম্পৰ্টেণ্ট বস্তু। ইয়াতে পুছ নহ'লে পাল্টাৰ সেই ৰূপটো ফুটি নুঠে, আপুনি গাঁৱতে বহুত প্ৰব্লেম পাব। আপুনি যিটো গাঁৱতে যিটো আহিব যে হৈছে বুলি, সেইটো নহয়, বাকী বুজিব বাৰু, নিজে গাই গ'লে বুজিব। এই দুটাৰ কম্বাইন কৰা মানে চাপাত যি দুটা আছে সেই দুটা আপুনি ডিলিট কৰি দিয়ক। আমি কি কৰিছিলোঁ, নিৰে নিৰে ৰেগা ৰেগা গামা গামা মাদা মাদা ধাৰি ধাৰি নিচা নিচা নিধা বামা গাৰি চা, এই নিধা বামা গাৰি চা, সেইটো নেজ বুলি কওঁ, সেই নেজাল গুচাই দিয়ক। নেক্সট নিৰে নিৰে ধানি ধানি মাৰা মাৰা গামা গামা ৰেগা ৰেগা নিৰে নিৰে ধানি ধানি, তাৰে ৰেগা মা ধানি চা, সেইটো গুচাই দিয়ক। এই দুটা এড কৰি দিয়ক, এতিয়া প্ৰথম দুটা খণ্ড এড কৰি দিয়ক। কি হ'ব তেতিয়া, নিৰে নিৰে ৰেগা ৰেগা গামা গামা মাধা মাধা ধানি ধানি নিচা নিচা, প্ৰথম পাৰ্ট আছিল। নেক্সট পাৰ্ট
নিরে নিরে ধনি ধনি মাদ মাদ গাম গাম রে গ রে গ নিরে নিরে ধনি ধনি সা বস আহিব লাগিব সাত আহিব লাগিব কিয় কাৰণ মই রে গা মা দ নি যা এইটো গুচাই দিছোঁ কাৰণ এই দুটা কম্বাইন হৈছে প্ৰথমটো আৰু ছেকেণ্ডটো একে লগ হৈছে কেনেকুৱা হ'ব নি রে নি রে রে গা রে গা গাম গাম মদ মদ ধনি ধনি নি সা নি সা নি রে নি রে ধনি ধনি মদ মদ গাম গাম রে গা রে গা নি রে নি রে ধনি ধনি সা আর একটা কথা প্রথম প্রথমতে মানে আজি বাৰু তিন নম্বৰ ক্লাছ হলে মোৰ শিকাওঁতে অকণমান আপোনালোকে বোৰ হ'ব পাৰে কোনোবা কোনোবা যেহেতু কৈছিলোঁ যে বহুত স্পীডৰ ধৰি ইয়াতকৈ আচলতে আৰু শ্ল'কৈ শিকাব লাগিছিলে মই যেনে মইতো বহুত স্পীডতে শিকাইছোঁ যি বৰ হ'লে আপোনালোকে বৰ হ'লেতো শিকিবই নোৱাৰিব যদি ইয়াতকৈ স্পীডত লাগেতো শিকিবই নোৱাৰিব কাৰণ মিউজিক তেনেকুৱা নহয় মানে মিউজিক ৰিয়াজটো কৈছোঁ মিউজিকৰ মই এনেকুৱা পোৱা নাই যে এটা গান ল'লে গানটো কপি কৰি গালে সেইটো এটা ডিফাৰেণ্ট বস্তু সেইটো এটা ডিফাৰেণ্ট আৰু আপোনাৰ যদি তাৰে মিউজিকৰ ওপৰত পকাৰ এটা এটা যদি পকাৰ লাগে আপোনাৰ এটা বেছ লাগে তেতিয়াহ'লে এই পাল্টাবোৰ মই এইটো নকওঁ যে অকল ক্লাছিকেল শিকিব লাগে কাৰণ পাল্টা কৰা মানে এনেকুৱা নহয় যে ক্লাছিকেলত বহুত হেৰি হয় ক্লাছিকেলটো ইয়াতকৈ আৰু বেছি মানে পাল্টা আপুনি লাইট চং যদি গায় তেতিয়াও পাল্টা লাগিব ইণ্ডিয়ান যিমানে ইণ্ডিয়ান চং বুলি নহয় আচলতে আপুনি যদি পাল্টা কৰে আপুনি বাহিৰৰ যিবিলাক গান আছে সেইবোৰো গাব পাৰিব কাৰণ আমাৰ বাৰটা নটহে থাকে এই বাৰটা নটৰ ওপৰত আপোনাৰ যেতিয়া এবাৰ দখল আহিব তেতিয়াহ'লে যিকোনো গান গাব পাৰে আৰু সেইটো মোৰ বিশ্বাস মই দেখিছোঁ সেইটো প্ৰমাণ পাইছোঁ সেইকাৰণে ক'লোঁ সেইকাৰণে কৈছোঁ যে আপোনালোকে কিছুমানে বোৰ হ'ব পাৰে আৰু যিসকলে ভাবে যে বোৰ হয় তেতিয়াহ'লে এনেকুৱা নাহিব যে নাই এখেতে বস্তুখিনি এখেতৰ বস্তুখিনি ঠিক হ'ব লাগে তাতকৈ এবাৰ নিজে চাওক যে নাই নাই আচলতে মোৰ কিয় বোৰ লাগিছে মইহে ঠিক হ'ব লাগে কওঁতে ইম্পৰ্টেণ্ট বস্তু মই কি কৈছোঁ কেনেদৰে কৈছোঁ সেইটো নহয় ইম্পৰ্টেণ্ট হ'ল যে কি বস্তু ইয়াৰ পৰা লৈছে পাল্টাটো লৈছে পাল্টা কেনেকৈ লাহে লাহে কৰিব লাগে কাৰণ এইটোতো গ্ৰামাৰৰ ক্লাছ বা তেনেকুৱা হেৰি নহয় সেই পাল্টাটো শুদ্ধকৈ গাব লাগে আপোনালোকে লাহে লাহে গাওক বোৰ হোৱাৰ আগতে এবাৰ নিজে ভাবি লওক যে মই কিয় বোৰ হৈ আছোঁ আচলতে যদি ইমান সোনকালে এতিয়া যদি বোৰ হৈ আছোঁ পাছত মই কেনেকৈ মিউজিক কৰিব পাৰিম ইয়াতকৈ আৰু কি এণ্টাৰটেইন লাগে আছে বহু হেৰি কয় ৰিয়াজ কোনো এণ্টাৰটেইন বস্তু নহয় প্ৰেক্টিছ কোনো এণ্টাৰটেইনৰ বস্তু নহয় ক্লাছিকেল কওঁ যদি ক্লাছিকেলটোতো কোনো এণ্টাৰটেইন নহয় এণ্টাৰটেইন এদিন যাতে আপোনালোকে কৰোৱাব পাৰে কাৰোবাক তাৰে কাৰণে আপুনি পাল্টা এণ্টাৰটেইন নোহোৱাকৈ কৰিব লাগিব যদি তাতে যদি আপুনি ৰিয়াজতো এণ্টাৰটেইন বিচাৰে পাল্টাটো এণ্টাৰটেইন বিচাৰে প্ৰেক্টিছতো যদি এণ্টাৰটেইন বিচাৰে তেতিয়াহ'লে আৰু কুছ কাম কা নাই হে কবি ঠিক নেই হ'গা কেতিয়াও নহ'ব কেতিয়াও নহ'ব এইটো একদম কঠোৰ কথা এনেকুৱা নহয় যে মই এই ক্লাছ লৈছোঁ যে কাৰোবাক এনেকুৱা মানে ভাল লগাবৰ কাৰণে কম কেতিয়াও কোৱাই নাই আছিলে মোকো গুৰু কোৱা নাছিল যে এইখিনি কৰা সৰু ল'ৰা ছোৱালীক যেনেকৈ বেহেলাবৰ কাৰণে অলপ মানে কোৱা যায় মানে এইটো তুমি এনেকৈ কৰা ভাল পাবা সেইবোৰ ইয়াতে নহয় লাহে লাহে কৰক ইয়াতে কোনো এণ্টাৰটেইন নহয় এইটো ক্লাছ হয় লাহে লাহে পাল্টাবোৰ কৰক আমি যে দেখোঁ ডাঙৰ ডাঙৰ উস্তাদ ডাঙৰ ডাঙৰ গায়ক এইবিলাকে যে ইমান ধুনীয়াকৈ গায় বহুত বহুত ডাঙৰ ডাঙৰ তেখেতসকলে যে ইমান ধুনীয়াকৈ গায় নতুন ইমান কি কি কৰে সেইবোৰ সেই এণ্টাৰটেইন সেই ধৰণৰ পাবৰ কাৰণে আপুনি মানে কয় নহয় বহুত ডাঙৰ মানুহ এজনে কৈছিলে সূৰ্যৰ নিচিনা যদি পোহৰ দিব লাগে জ্বলিব লাগিব নিজকে জ্বলাব লাগিব
ইয়াৰ পৰা সেই একে কথা মোৰ যেনেকৈ বেলেগ চেনেলত প্ৰেক্টিছৰ ভিডিঅ'ত যেতিয়া কৈছিলোঁ ইয়াতে এণ্টাৰটেইন হ'বৰ কাৰণে নাহিব, ইয়াতে যিসকলে বিচাৰিছে যে কৰোঁ আৰু এইবোৰ মই শিকিছোঁ গুৰুজীয়ে দিছিলে, সেইখিনি যি শিকিছোঁ সেইখিনিহে দিছোঁ, তাতে সেইখিনি নিশ্চয় উপকৃত হ'ব। এইখিনি কথা ক'ব লগা কি আছিলে, বহুতে আহিব নাই এইটো ব'ৰ লাগিছে, যদি প্ৰেক্টিছত ব'ৰ শব্দটো আহে আৰু কেনেকৈ হ'ব, নহয়। আমাৰ এইটো আছিলে, যি হওক নহওক সেইটো কথা বাদ দিয়ক আৰু। নিৰে নিৰে ৰে গা ৰে গা গা মা গা মা মা দা মা দা ধানি ধানি নি জানি জানি নিৰে নিৰে ধানি ধানি মা দা মা দা গা মা গা মা ৰে গা নিৰে নিৰে ধানি ধানি চা। মই তাকে ক'ব খুজিছোঁ যে মই কোনো ধৰণৰ কাৰোবাক এণ্টাৰটেইন কৰিবৰ কাৰণে মই ইয়াতেতো সেই ধৰণৰ বস্তু মানে কি তেনেকৈ এণ্টাৰটেইন হিচাপত মই নকওঁ। বহুতে তেনেকুৱা কয় ভিডিঅ'টো এনেকুৱা বনাব লাগে, বহুত তেনেকুৱা বনাব লাগে, নকৰোঁ, নকৰোঁৱেই মই তেনেকুৱা। যিটো ৰিয়েল হয় সেইটোহে আপোনালোকক ক'ম, মই যেনেকুৱা ধৰণৰ যি ক'লে আপোনালোকৰ সঁচাই উপকৃত হয় সেইটোহে ক'ম। মই এইটো নকওঁ যে নাই এইটো এনেকৈ কৰিব, এইটো এনেকুৱা এনেকুৱা হ'ব, ইমান ধুনীয়াকৈ কিবা কিবি এণ্টাৰটেইনৰ যিবিলাক আছে নাই সেইবোৰ মই নকৰোঁ, কেতিয়াও ভুলতো নকৰোঁ, কোনোবাই মোক এডভাইচ দিলেও নকৰোঁ, কাৰণ ৰিয়াজ প্ৰেক্টিছ ইয়াতে এণ্টাৰটেইনৰ কোনো ঠাই নাই। ইয়াতে যদি এণ্টাৰটেইনে হৈ থাকে, যদি ময়ো কোৱা কথাখিনি যদি বিচাৰি থাকে, ৰস বিচাৰি থাকে, তেতিয়াহ'লে ভুল যিসকলে চাই আছে তেখেতসকলেও তাত আছে, কাৰণ কোনে চাব ইয়াত, ইয়াতো কোনোবা শিকাজনেহে চাব, যোনে শিকাব শিকিব খুজিছে। ধৈৰ্য ধৰক, যিটো পাল্টা দিছোঁ বেলেগ একো ভাবিব নালাগে, পাল্টাটো দিছোঁ এইটো প্ৰথম ফাৰ্ষ্ট পাল্টাটো সেইটো লওক, অকল সেইটোকে ৰিপিট কৰি থাকক, কৰি থাকক, কৰি থাকক, কৰি থাকক, কৰি থাকক, কৰি থাকক। ডেভেলপ কেনেকুৱা হ'ব নিজে ভাবি থাকক, নিজে এটা মই নিজে এটা টাৰ্গেট লৈছোঁ যে লওক দিয়কচোন এবছৰত আমাৰ কিমান ডেভেলপ হয় চাওক, মই তেনেকৈ ক্লাছবোৰ দি যাম, আপোনালোকে চাবচোন এবছৰ এবছৰত কিমান ডেভেলপ হয় চাব, আপোনালোকৰ ডেভেলপ হ'বই নিশ্চয় হ'ব। অঁ যদি কিবা নোটৰ কিবা কিবি এনেকুৱা ধৰণৰ কুৱেশ্যন থাকে তেতিয়াহ'লে কৰিব মেছেজ, তাত কোনো এনেকুৱা নকৰিব যে নাই এইটো ভিডিঅ'টো আপোনাৰ এণ্টাৰটেইন হোৱা নাই কিবা হোৱা নাই, তেতিয়াহ'লে এণ্টাৰটেইন হ'বৰ কাৰণে বেলেগ ভিডিঅ'ত যাওক। কুৱেশ্যন কৰক এই নোটটো ক'ত কি কেনেকুৱা লগাব লাগে কি কথা, সকলো ধৰণৰ কুৱেশ্যন এনচাৰ মই দিম। ফোন কৰক, নাম্বাৰ আছে, গাইড কৰিম যিখিনি মই পাৰোঁ, যিখিনি মই শিকিছোঁ সেইখিনি কৰিম, কাৰণ মই যিখিনি জানো সেইখিনিহে কৰিব পাৰোঁ, তাতকৈ বেছি যদি মই নোৱাৰোঁ তেতিয়া ক'ম যে নাই আপুনি মইতো এইখিনি নাজানো, আপুনি তাতকৈ বেছি জনা ব্যক্তি হৈছে তেখেতসকলৰ তাত যাওক, তেনেকুৱা ধৰণৰ কথাখিনি এটা টাৰ্গেট লওকচোন যে এবছৰ এটলিষ্ট এবছৰ লওঁ, এবছৰত কিমানখিনি পৰা হয়, কিন্তু ধৈৰ্য লাগিব, এনেকুৱা নহয় যে এই পাল্টাটোৰ পাৰ্ট ওৱানটো কৰি লগে লগে চাই চাপোজ এটা পাল্টাৰ ছয়টা পাৰ্ট হ'ল, ছয়টা ভিডিঅ' হ'ল, ফাৰ্ষ্ট পাৰ্টটো কৰি লগে লগে ছিক্স নম্বৰটো প্ৰেক্টিছ কৰিছোঁ, কেতিয়াও নহয়, তেতিয়াহ'লে নহয় কেতিয়াও, ফাৰ্ষ্ট নাম্বাৰ কৰাৰ পাছত ছেকেণ্ডটো মাষ্ট বি কৰিবই লাগিব, ছেকেণ্ড কৰিলে থাৰ্ডটো কৰিবই লাগিব, এটা আনটোৰ লগত বহুত বেছি লিংক আছে নহ'লে লাভ নহয়। কিছুমানে কি কৰে, ফাৰ্ষ্টটো কৰিছোঁ এই এনেকৈ এনেকৈ ক'ত কৰোঁ, ডাইৰেক্ট ছয় নম্বৰটো কৰি দিওঁ, ছয় নম্বৰতে আহি যাব, নহয় কিবা এটাটো আছে চাওক কেনেকৈ মই দেখুৱাই দিওঁ, নিৰে নিৰে ৰে গা ৰে গা গা মা গা মা মা দা মা দা ধানি ধানি নিজা নিজা ফাৰ্ষ্ট পাৰ্ট ওৱান সেইটো অল্টাৰটো নিজা নিজা নিৰে বা মা গা ৰে চা কি এই চাপাৰটো আহিল নহয়, আবাৰ এই যিটো চাপাৰটো আহিল নেক্সটটোত কি এড কৰিলোঁ, নিৰে নিৰে ধানি ধানি মাধা মাধা গামা গামা ৰেগা ৰেগা নিৰে নিৰে ধানি ধানি ৰেগা মাধা নিচা আৰু হিচাপটো আহিল। যদি ফাৰ্ষ্টটো কৰোঁ তেতিয়া কি আপুনি কোনটো গাব পাব, চা নিৰে বা মাঘা ৰে চা সেইটো গাব পালে, ছেকেণ্ডটো আপুনি বোলে গুচাই দিলে, একে বস্তুৱেতো দিছে সেইকাৰণে ডাইৰেক্ট থাৰ্ডটো কৰোঁ, থাৰ্ডটোত দুটা বস্তু নাই, কি নাই চাপাত নাই, নিৰে নিৰে ৰেগা ৰেগা গামা গামা মাধা মাধা ধানি ধানি নিচা নিচা নিৰে নিৰে ধানি ধানি মাধা মাধা গামা গামা ৰেগা ৰেগা নিৰে নিৰে ধানি ধানি চা
ডেভেলপটো আপোনাৰ চাপাটোৰ ডেভেলপ নহ'ব। আৰু সকলোতকৈ মই কওঁ যিমান পাল্টা পৰে কৰক, যদি অকল যদি চাপাতে অকল গাই থাকে নিৰেগা চা নিৰেগা মদানি চা নি ধা বা মা গৰে নিৰেগা মদানি চা নি ধা বা মা গৰে নিৰেগা মদানি চা নি ধা বা, এইটো ইমান বেছি ইফেক্টিভ হয়, আপোনাৰ বহুত বেছি ডেভেলপ হ'ব। সেয়া কথা আজি মই দিলোঁ এই দুটা কেনেকৈ কম্বাইন কৰিব। ফাৰ্ষ্ট পাৰ্ট ওৱান আৰু পাৰ্ট টু যি দুটা আছিল তাৰে প্ৰথম প্ৰথম ভাগ মানে পাৰ্ট দুটাকহে কৰিব, কাৰণ কনফিউজন হয়। সেইকাৰণে কৈছে প্ৰতিটো ভিডিঅ' চাব লাগিব। যিসকলে ভাবে এজনে চাওক দুজনে চাওক, এটা টাৰ্গেট লৈ লওক যে এবছৰলৈ মইতো মিনিমাম এবছৰ দিম, তাৰপিছত চাম যে কেনেকুৱা হৈছে। ধৰক ৰিপ্লাইটো পাম কাৰোবাৰ পৰা, হ'লেও মোৰ নিজৰে ডেভেলপটো মই নিজে গম পাম। তাৰপাছত আৰু নেক্সট আৰম্ভ কৰিম বেলেগ ধৰণৰ পাল্টা বা কিবা এটা বেলেগ মানে পাল্টাই আৰম্ভ কৰিম, চাওঁ এবছৰত কিমান কি ডেভেলপ হয় কি হয়। প্ৰতিটো ভিডিঅ' চাব, বহুত কেইজনে চাব নালাগে, মই সেইটো মানে মই সেইটো আশাও কৰা নাই বহুতে চাওক, কিন্তু তাতে যদি এজনেও যদি ভাবি লয় যে হয় মই এইটো পূৰা কণ্টিনিউ কৰিম, যদি কণ্টিনিউ কৰে প্ৰতিটো ভিডিঅ' চাওক, প্ৰতিটো ভিডিঅ'তে ইম্পৰ্টেণ্ট বস্তু আছে। এটা যদি ভিডিঅ' স্কিপ কৰে তেতিয়াহ'লে আনটোত আপোনাৰ কিবা নহয় কিবা এটা ৰৈ যাব, তাৰপিছত এবছৰ পাছত ক'লে নহয় যে নাই মোৰটো এনেকুৱা এনেকুৱা হোৱা নাই। সেয়া সেইখিনি আকৌ এবাৰ মই পাল্টাটো কৈ দিছোঁ, ফাৰ্ষ্ট পাৰ্ট আৰু ছেকেণ্ড পাৰ্টৰ চাপাত দুটা ডিলিট কৰি দিয়ক, দুটা কম একেলগ কৰক কি হ'ব নিৰে নিৰে, আৰু আছিল কি আৰোহী ষ্টাইলত আছিলে টু প্লাছ টু, আৰু টু প্লাছ টু কি হয় টু মানে নিৰে দুটা স্বৰ, নেক্সট দুটা স্বৰ নিৰে, টু প্লাছ টু ফ'ৰ, ফ'ৰ মানে কি এইটো ত্ৰিতাল বাজিব, ফ'ৰ বিটত চলিব, আৰু বেলেগ টু প্লাছ থ্ৰী হ'লে বেলেগ তাল হ'ব, সেইটো আৰু বেলেগ তালৰ কথা। মই কৈছোঁ নহয় প্ৰতিটো ভিডিঅ' ইম্পৰ্টেণ্ট, বহুত ভাল হ'ব, আৰু যদিহে কৰে বহুতখিনি উপকৃত হ'ব, মই কৈছোঁ আপোনালোকক। নিৰে নিৰে ৰেগা ৰেগা গামা গামা মাদা মাদা ধানী ধানী নিচা নিচা, এটা পাৰ্ট নিৰে নিৰে ধানী ধানী মাদা মাদা গামা গামা ৰেগা ৰেগা নিৰে নিৰে ধানী ধানী চাহ, বাছ এইটোকে ৰিপিট কৰি থাকক। আৰু চাহ যদি নকয় ধানী ধানী চাহ, সেইটো এণ্ডিংহে শেষহে হ'ব, সেইটো কণ্টিনিউছলি কৰি থাকিব লাগে। নিৰে নিৰে ৰেগা ৰেগা গামা গামা মাদা মাদা ধানী ধানী নিজা নিজা নিৰে নিৰে ধানী ধানী মাদা মাদা গামা গামা ৰেগা ৰেগা নিৰে নিৰে ধানী ধানী নিৰে নিৰে ৰেগা ৰেগা গামা গামা, তেনেকৈ কণ্টিনিউ কৰি যাব। ৰিপিট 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 শ্ল' কৰিব কিন্তু প্ৰথম, আৰু তালমালা ইউজ কৰক নাইবা মেট্ৰনমি এটা BPM ছেট কৰি লওক 70-60 নিজৰ কমফৰ্ট হিচাপত। ঠিক আছে, আজিলৈ ধন্যবাদ, আজিলৈ এৰিলোঁ, ধন্যবাদ। আপোনালোকে কৰি যাওক, ৰিয়াজ কৰক, প্ৰেক্টিছ কৰক।